So guys, yeah, is entry. Namoni yoko mod cop. Na shananda mela. Ekhane hoyse gutte Luar Assam festival. I love goalpara. Welcome back to my channel. I am very proud to be here. So, guys, I am here. I am here. So if you have a lot of people who are not able to get a fast food, you can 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 get So, if you have a problem with the bottom, you can see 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 the bottom, এয়া হল বালি এখন মানে নদীর বালি নহয় হাগৰ বালি বুলি বীজ বুলি ভাই বলে আৰামছে ৰেষ্ট ল কমে সসমাসমা পিনি লক এই সাৰত ফুল লক সাৰত পিন দক গোৱাৰ ফিলিং লৈ লক বাস গোৱালপাৰতে আপোনালোকে লব পৰিব গোৱাৰ অনুভৱ গোৱাৰ ফিলিং এনেকে আছে উঠাৰ পিছত আমি এতিয়া সেই ফালে যাম আৰু বাকি এইটো সৰি আছে নাও ঠিক আছে আপোনালোকে এয়া সক নাও এই নাও বুট আপোনালোকে উঠিব পাৰিব যদি উঠো বুলি ভাবে এইখন নাও এ নাওত কিমান পইচা লাগে I am going to go to the house. So, যদি শ্রীনগর কাশ্মীরৰ যদি এটা ফিলিং লব মন আছে ইয়াত আহক আৰু নাও দুটক পার পার্সন 100 ৰুপিস গুৰতে ঘূৰি পৰে ইয়া কি দেখিলো সাক এখন এখন হেখন বাস যোনখন এটা সময়ত বহুত বেছি ভাইৰেল হৈছিল মিলস অন হুইলস এখন আগিয়াত থাকে ইয়াত এবাৰ মই খানা খাইছো কিন্তু ইয়াটো আহিছে বাসখন এখন বাসখন এই বাসখন জট যাব পাৰে অসমৰ যোন জায়গাত আপোনালোকে মাতিব তাতে যাব ইয়াত কন্টেক্ট নম্বৰ আছে এই কন্টেক্ট নম্বৰ কিটা আপোনালোকে পোষ্ট কৰি চাই লব যদি কোনো মাটিব লাগে বাসখন যাব তাত এখন গুটে অসমৰ জটে যাব তাতে যায় এটা সময়ত বহুত বেছি ভাইৰেল হৈছিল আমাৰ ডিম্পু আহি পলাই ব্লগছ ব্লগ বনাইছিল গটিকে এতিয়া ইয়া পৰা যাও আৰু এইটো সাইডে আছে ষ্টে এফালে আছে এক্সপো এক্সপোৰ ভিতৰত সোমাও আহিছিল এক্সপো কিন্তু গাইছ স্যার ইয়াত কি কৰিছে এইটো এই পকেটটো বজাই দিলে নহয় এটা মই মাটি নলাব ভাই কিয় বজালি অলপ টেবাৰ কাণ্ডে বন্ধ কৰি দ So guys, what time are Expo Vitorot. Yeah, is Expo. A phale. Sayophal Expo Expo. Arey, a gun to bozai aise kena. Bond kori chile hai. Abhi lo start koru akka bozale. Yeah, Expo Expo gote kini bosu. Dher bozar, dher dukan aise. Apna lage dimon se tarikabe. Kisman dukan India bondu aise. Ra godoli phone dia hole khuli bo. Baki bohot dukan aise. Apna lage zee lavo kuch ek apur kani bahar bostu hai. Achar dukan hai, ghori, sosma. Yeah, tupi bagera, hatmuja. Kapoor, aru CG lagye, so everything by the way. Moti ke sudhi ki wala wala kaise, ahi bo khuma bol loilo. Ye bola main explore pa ulay, ye to sade bolu, ye to sade ase, amar ye to sade ase stage con, aru ye bola ase aru dukan, ye bola love decoration of bostu, ye bola dukan ke kon bond ase, ye bola sake sab abili ye khuli bo. Ye tiyan khule, aru ye bola ye bola bohi bo paribo jane ke tar main bohi khulu, ye bola sade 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 bote bohi bo paribo.
আর ইয়াত কতবা এটা আই লাভ গোলপাড়া বলে বানাইছিল কত গলে সেইটা দেখা মানে এইটু দেখাবছো এইটু আই লাভ গোলপাড়া আই লাভ বলে তার যাওয়া আমি তো সেই ফলে এক্সপোর পর ঘুরি আহি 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 পাই গলো হি আমি কত আই লাভ গোলপাড়া ইয়াত সবাই ফটো মারি আছে ইয়াত ফটো কবে উঠিব লাগিব এই আই লাভ গোলপাড়া ইয়াত ফটো সব রাইট ইয়াত লাটি লাইটিং থাকে রাইট লাইট থাকে না ইয়াত আট লাইট থাকে মই গাও না আজি ফটো মাইছো আর মই আজিহে আইছো ইমান দিন পিছত ঘরৰ একদম উছৰতে হৈ আছে মই ঘৰ জগতে লাগি আছে কাছাৰি ঘাটৰ কিন্তু মই আজিহে আইছো আজি 8 তাৰিখ ষ্টাৰ্ট হৈছে 7 তাৰিখৰ পৰা সেই খবৰ 13 তাৰিখে যদি কোনোবাই গম নাপায় গতিকে আজি 8 তাৰিখ আৰু বহুত কেইদিন বাকী আছে 9 10 11 12 13 আৰু 5 দিন আছে গতিকে আপোনালোকে আহক আৰু আপোনাৰ ফেমিলি আৰু ফ্ৰেণ্ডৰ সৈতে এনজয় কৰক ইয়াত লোৱাৰ আসাম ফেষ্টিভেলৰ উপভোগ কৰক ৰাতি ৰাতি ফাংচন হয় ইয়াত সদায় কনচাৰ্ট হৈ আছে যোৱাকালি আহি গৈছে এমন কল্যাণ ডেকা লগতে আৰু কেইজনমান আমাৰ গোৱালপাৰাৰ লোকেল ছিংগাৰে গান গাই গৈছে আৰু আহিব কোন কোন আহিব গোটেইখিনি জনাই আছোঁ এতিয়া আমি আহি পাই গৈছোঁহি ষ্টেজৰ ওচৰত এইখন চাওক ষ্টেজ এইখন ষ্টেজ গাইজ আহি আহি পাই গ'লোহি আমি ষ্টেজ এইখন ষ্টেজৰ ষ্টেজ বনাইছে ইয়াত আৰু ষ্টেজখনৰ কিবা মেৰামতিৰ কাম চলি আছে যোৱাকালি ইয়াত ফাংচন হৈ গৈছে আপোনালোকক মই ক'লোঁ আৰু ফাংচন বাকী আছে এইকেইদিন কণ্টিনিউৱাছলি আজি আছে কালি আছে সদায় কণ্টিনিউৱাছলি হ'ব আৰু সবতছে মেইন 11 তাৰিখে আহিব ইয়াত সান্নিধ্য ভূঞা 12 তাৰিখে আছে ইয়াত ডিজে নাইট ডিজে ব্ৰাহ্মীণৰ আৰু 13 তাৰিখে আহিব আমাৰ সকলোৱে মৰমৰে হাৰ্ট টপ জুবিন দা জুবিন গাৰ্গ আহিব ইয়াত 13 তাৰিখে এখন ষ্টেজতে গান গাব আৰু আমি গোটেই গোৱালপাৰা মানুহ ইয়াত কালি 13 তাৰিখে ইয়াত ভৰ্তি হ'ব এইটো মই চিঞৰ আছোঁ ইয়াত জেগা নাথাকিব থিয় হ'বলৈ ইমানখিনিতো জানো আৰু কাৰণটো জুবিন দা জানে আৰু জুবিন দাৰ প্ৰতি মৰম কেনেকুৱা আমাৰ সকলোৰে তো জুবিন দা আহিব জুবিন দা ইয়াত ফাংচন কৰিব আমাৰ সৈতে একেলগে থিয় হৈ আমাক গান শুনাব গতিকে 13 তাৰিখে যোন যোন মানুহ গম নাপায় 13 তাৰিখে আহি যাব ইয়াত আহিব জুবিন দা আৰু 11 তাৰিখে সান্নিধ্য ভূঞা বৰ্তমান সান্নিধ্য ভূঞা বহুত ভাল গান গাই আপোনালোকে জানে গতিকে সান্নিধ্য ভূঞাক যদি চাব মন আছে 11 তাৰিখে আহিব মুঠতে 11, 12, 13 এই তিনিদিন ইয়াত বহুত ধুনীয়া এটা প্ৰগ্ৰাম হ'ব তিনিদিনাখনে তো এই তিনিদিন পূৰা আহি পেলাই এনজয় কৰক আপোনাৰ ফেমিলি আৰু বন্ধুৰ সৈতে আৰু এটা বস্তু দেখুৱাইছোঁ ইয়াত যোনটো বেৰিকেড বনি থৈছে এইটো বেৰিকেড এই বেৰিকেডখিনিৰ ভিতৰত ইয়াত বহিবলৈ চিয়াৰ থাকিব গতি মই এতিয়ালৈ গম নাপাওঁ বাট পঞ্চৰত্নত যোনদিনাখন মানে যেতিয়া গৈছিলোঁ লাষ্টৰ দিনাখন গৈছিলোঁ তাত ছিষ্টেম আছিলে যে এণ্ট্ৰি ফিজ এণ্ট্ৰি যোনটো আছিলে টিকেট সেইটো আপোনালোকে গম পায় 20 টকা আছিলে আৰু সেই বেৰিকেডটোৰ ভিতৰত যদি চিয়াৰত বহিব লাগে তেতিয়া আছিলে পাৰ পাৰ্চন 100 ৰুপিজ টিকেট মানে টিকেটটো নহয় 5 ল'ব লাগে ইয়াত এতিয়া ছিষ্টেমটো কৰে নে নাই গম নাপাওঁ কিন্তু মোৰ মতে যোনদিনাখন জুবিন গাৰ্গ আহিব সেইদিনাখন চাগে ইয়াত সেই ছিষ্টেমটো কৰিব যে লাষ্টৰ দিনাখন যদি চিয়াৰৰ ভিতৰত বহিব লাগে আপোনালোকে তেতিয়া 100 ৰুপিজকৈ 5 কাটিব লাগিব পাৰ পাৰ্চন এখন চিয়াৰৰ কাৰণে ইয়াত কৰে নে নাই নাজানো বাট কনচাৰ্টত কৰিছিলে তো আপোনালোকক মই জনাই থ'লোঁ যদি আপোনালোকে কিছুমানে গম নাপায় তো মেবি ইয়াত কৰিব পাৰে নকৰিব পাৰে যদি তাত অকল 20 টকা 5 লোৱাৰ পাছতে যোন মানুহ আগত আহি ইয়াত বহিব পাৰিব এইটো ছিষ্টেম কটিডালে গম নাপাওঁ কিন্তু মোৰ মতে সেই ছিষ্টেমটো নহ'ব যিমান দূৰ মানে মোক লাগি আছে মোৰ মতে আপোনালোকে তাত 5 কিনি তাততো সোমাবই লাগিব 20 টকা পাৰ পাৰ্চনকৈ 5 কিন্তু ইয়াৰ ভিতৰত বহিবৰ কাৰণে চিয়াৰত বহিবৰ কাৰণে 100 ৰুপিজকৈ পাৰ পাৰ্চন কিনিব লাগিব পাৰে সেইটো মই গম নাপাওঁ গতিকে যদি গম পাওঁ আগলৈ মই আপোনালোকক জনাই দিম আৰু মই 11 এইকেইদিন আহিয়ে থাকিম আগৰ আৰু ব্লগ আহিব ইয়াত চ' চাই থাকিম এতিয়া অকণমান সিফালে যাওঁ আৰু চাওঁ আৰু কি কি আছে ভাবিছোঁ ৰিল এটা বনোৱা হয় নাই ৰিল এটা ইম্পৰ্টেণ্ট ইনষ্টাগ্ৰামত আপলোড কৰে আৰু যদি আপোনালোকে মোক ইনষ্টাগ্ৰামত ফ'ল' কৰা নাই তেনেহ'লে ডেছক্ৰিপশ্যনত লিংক আছে আৰু স্ক্ৰীণত আহি আছে ফ'ল' কৰি ল'ব লগতে ইয়াৰ লিংকটো মই ডেছক্ৰিপশ্যনত দি দিম ফ'ল' কৰি ল'ব তো গাইজ বৰ্তমান মই আহি পাই গৈছোঁ মীনা বজাৰৰ ওচৰত এয়া মটকা পোৱা য'ত মই উঠি আছোঁ ইয়াত ৰাতি মটকা পোৱা এই মটকাৰ ওপৰতে মই উঠিছোঁ এইফালে গোটেই নাগৰপুৰ চাগৰ মীনা বজাৰ বস্তু এইফালে মানে গান বাজি আছে মোৰ মাতটো ভালকৈ নাহিব পাৰে ইহঁতে উঠনিৰ পৰা গানে বজাই আছে গানে বজাই আছে গানে বজাই আছে মই কথা ক'বই নোৱাৰোঁ আই অলপ টাইমৰ কাৰণে কৈছোঁ অলপ বন্ধ কৰি দিয়ে প্লিজ প্লিজ বন্ধ কৰি দিয়ে অলপ কথা ক'ব দিয়ে তো মটকা পোৱা এইটো হ'ল মটকা পোৱা ইয়াতে হয় ৰাতি গোটেই এয়া গাড়ী গোটেই ঘূৰাই থাকে এইফালে পূৰা আপোনালোকে ওপৰত থিয় চাব পাৰিব তলত থিয় চাব পাৰিব দুটা খাপ আছে এই চাওক এইবোৰ গাড়ী যোনবোৰ গাড়ী এইবোৰ গাড়ীয়েতে আপোনাৰ ঢাকি ৰাতিপুৱা হয় এইবিলাক বাইকবোৰ চাওক লেজেণ্ডাৰী বাইক য়ামাহা RX 100 আছে ইয়াত আৰু Maruti 800 এইখন গাড়ী বাইক আৰু এইখন গাড়ী মানে কি ক'ম আৰু লেজেণ্ডাৰী বুলি ক'ব পাৰিব আপোনালোকে ইয়াতে পূৰা ঘূৰাই থাকে আপোনালোকে চাগে দেখিছে মটকা খোৱা ইয়াত পূৰা এনেকৈ ভং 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 ভংকৈ ৰাউণ্ড কৰি ঘূৰাই থাকিব আৰু ৰাতি আপোনালোকে আহি চাব পাৰিব টিকেট কি কথা হয় মই গম নাপাওঁ কাৰণটো মই এতিয়া এইবোৰ হোৱা নাই সন্ধিয়া গধূলিৰ পৰাহে চব ষ্টাৰ্ট হয় যি আনন্দ মেলাৰ যিখিনি বস্তু উঠিব লগা চব ইয়াত ৰাতি গধূলিৰ পৰা ষ্টাৰ্ট হয় আৰু গাইজ এইখনেই হৈছে মীনা বজাৰখন চাওক এই আনন্দ মেলা মীনা বজাৰ আমি মীনা বজাৰ আনন্দ মেলা যোনে যি কয় ইয়াত এইখিনি বস্তু আছে আপোনালোকে চাব পাৰিব এইটো এখন বেকাকে ঘূৰি থাকে যে ট্ৰেইনখন এয়া মটকা কোৱাত আছিলোঁ মই বৰ্তমান এইখন হ'ল নাগৰদলা তাৰপিছত এইফালে এখন ট্ৰেইন আছে এইফালে এখন ট্ৰেইন আছে সেইফালে এছাইডে এনেকৈ ঘূৰি ফুৰাখন আছে আৰু সৰু সৰু পোৱালিবোৰৰ কাৰণে এইবোৰ জঁপিয়াবলৈ আৰু বাইক গাড়ী এনেকৈ ঘূৰি থাকে যে সেইবোৰ আছে এইখন হৈছে আনন্দ মেলা এইখনেই হৈছে গোটেই লোৱাৰ আসাম ফেষ্টিভেল এইফালে ষ্টেজ এইফালে ব্ৰহ্মপুত্ৰ এয়া দোকান পোহাৰ এক্সপ' মেলা চব গোটেইখিনি ইয়াতে আছে চ' গাইজ গোটেইখিনি ঘূৰি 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 মেলি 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 আহি পেলাই ইয়াতে মটকা খোৱাৰ ষ্টেপত আমি বহি আছোঁ
সো এয়া আসলে আমার গোয়ালপাড়ার নামনি অসম মহোৎসব বরাসাম ফেস্টিভেল আর পাঁচ দিন বাকি আছে মানে কোথাও যেহেতু আপনাদের আহক আর এনজয় করব বরাসাম ফেস্টিভেল এগারো বারো তেরো বিশেষকে আহিবই আহিব সানিধ্য বইয়া ডিজে ব্রামীণ আর আমার সকলের মরমর জুবিনদার কনসার্ট চাবর কারণে সো এয়া আসলে বরাসাম ফেস্টিভেল আর ব্লগ আহিব আর কনসার্ট চাবলে আহিলেও ব্লগ স্লগ বনাম গতিকে চাই থাকিব সো আজি ব্লগটো যদি আপোনালোক ভাল লাগিছে দেন লাইক কৰিব যদি বেছি ভাল লাগিছে শেয়ার কৰিব কমেন্ট কৰিব কেনেকুৱা লাগিছে লগতে যদি মোৰ চেনেলৰ প্ৰথম বাৰ চেনেল সাবস্ক্রাইব কৰিব নাপাহৰিব আৰু নটিফিকেশ্যন বেলটো দবাবল নাপাহৰিব যাতে মোৰ আহিবলগীয়া ব্লগৰ নটিফিকেশ্যন আপোনালোকে পাই থাকে সো আজি ব্লগটো এটা সামৰণি মাৰিছো ব্লগ কাম নিজৰ বৰণ কাটি তালৈকে বাই বাই টেক কেয়াৰ থিংক বাই মাৰিছো মই বাই